যোৱা 28 তাৰিখে আমি এছএফআই ৰাজ্যিক কমিটিৰ এক প্ৰতিনিধি দলে অসমৰ মাননীয় শিক্ষামন্ত্রী ডক্টৰ ৰনুজ পেগুক সাক্ষাৎ কৰি অসমৰ বিভিন্ন শৈক্ষিক বিষয় সম্পৰ্কে তেওঁক অৱগত কৰো আৰু এই শৈক্ষিক সমস্যাসমূহ সমাধানৰ দাবী উত্থাপন কৰো এই ক্ষেত্ৰত আমি মন্ত্রী মহোদয়ক অসমৰ ছাত্ৰ-ছাত্ৰীৰ বাবে বিশেষ অর্থনৈতিক পেকেজ ঘোষণাৰ এক দাবী উত্থাপন কৰিছো সর্বভারতীয় হাৰৰ তুলনাত স্কুল এৰা ছাত্ৰ-ছাত্ৰীৰ সংখ্যা অসমত যথেষ্ট বেছি সেইকাৰণে আমি দাবী জনাইছো যে এটা অর্থনৈতিক পেকেজ ঘোষণা কৰিব লাগে আৰু এই অর্থনৈতিক পেকেজ মানে আমি হিতাধিকাৰী ৰাজনীতিৰ কথা কোৱা নাই আমি কৈছো যে ছাত্ৰ-ছাত্ৰীক স্কলাৰশ্বিপ দিব লাগে ছাত্ৰ-ছাত্ৰীক জলপানী দিয়াৰ ব্যৱস্থা কৰিব লাগে যাতে তেওঁলোকে স্কুললৈ ঘূৰি যাব পাৰে যাতে তেওঁলোকে স্কুল আধাতে এৰি নাযায় আৰু এই ক্ষেত্ৰত ছাত্ৰীসকলক বিশেষভাৱে জলপানী দিয়াৰ আমি দাবী উত্থাপন কৰিছো কিন্তু এইটো অতি পৰিতাপৰ বিষয় যে অৰ্থনৈতিকভাৱে ৰাজ্য চৰকাৰখন জুৰুলা আৰু তেওঁলোকে এনেকুৱা ধৰণৰ অৰ্থনৈতিক পেকেজ ঘোষণা কৰিব নোৱাৰে বুলি শিক্ষামন্ত্ৰীয়ে জনাইছে ইয়াৰ লগে লগে আমি উচ্চ শিক্ষাৰ ক্ষেত্ৰখনত যিসমূহ খালী পদ আছে সেই খালী পদসমূহ পূৰণৰ ব্যৱস্থাৰ কথা কওঁ আমি দেখা পাইছোঁ কি ধৰণেৰে এতিয়া নামভৰ্তি হোৱাৰ পিছত আপোনালোকে দেখা পাব যে বহু সময়ত গুণগত শিক্ষাৰ পৰা ছাত্ৰ ছাত্ৰীসকল বঞ্চিত হ'ব আসন বৃদ্ধি কৰাৰ পিছতো যদি পৰ্যাপ্ত আন্তঃগাঁথনি নাথাকে যদি পৰ্যাপ্ত শিক্ষক নাথাকে তেন্তে গুণগত শিক্ষাৰ পৰা ছাত্ৰ ছাত্ৰীসকল বঞ্চিত হোৱাটো খাটাং আমি সেইবাবে দাবী জনাওঁ যে অতি শীঘ্ৰে নিযুক্তি প্ৰক্ৰিয়া তেওঁলোকে আৰম্ভ কৰিব লাগে নিযুক্তিৰ কাম কৰিব লাগে সকলোৱে জানে কি ধৰণে অসমত বৰ্তমান যৌন নিৰ্যাতনৰ ঘটনা ছাত্ৰী নিৰ্যাতনৰ ঘটনা সাংঘাতিকভাৱে বৃদ্ধি পাইছে এই ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ে এক ৰায়দান প্ৰদান কৰিছিল যে প্ৰত্যেক শিক্ষানুষ্ঠানে জি এছ কেছ জেণ্ডাৰ ছেন্সিটাইজেশ্যন কমিটি এগেইনষ্ট ছেক্সুৱেল হেৰাছমেণ্ট যৌন নিৰ্যাতন বিৰোধী লিংগ সংবেদনশীলকৰণ কমিটি এই কমিটি প্ৰত্যেক শিক্ষানুষ্ঠানত গঠন কৰিব লাগে যোৱা সময়ত প্ৰতিশ্ৰুতি দিয়া হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ে ডিব্ৰুগড় বিশ্ববিদ্যালয়ে উচ্চ শিক্ষা সঞ্চালকালয়ে নিৰ্দেশ দিলে কিন্তু তৎসত্ত্বেও এই যৌন নিৰ্যাতন বিৰোধী কমিটি সঠিকভাৱে গঠন কৰা হোৱা নাই আৰু তাৰ ফলতে আমি দেখা পাইছোঁ কি ধৰণে ছাত্ৰী নিৰ্যাতনৰ ঘটনা আমাৰ সন্মুখত জল জল পটপটকৈ কেনেকৈ বাঢ়ি আহিছে সেই কথাত ইতিবাচক সঁহাৰি জনাইছে শিক্ষামন্ত্ৰীগৰাকীয়ে অতি শীঘ্ৰে তেওঁলোকে জেণ্ডাৰ ইস্যুটো পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত কৰাৰ কাৰণে তেওঁলোকে চেষ্টা কৰিব।